প্ৰথমৰ মাজেৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পুষ্পাঞ্জলি শ্ৰদ্ধাৰ্থক অৰ্জন কৰিছে No, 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 আমাৰ মৰমৰ জুবিনদাৰ অকাল বিয়োগত আজি আমি সমবেত হৈ সংগীতৰ লগতে আমাৰ জাতিৰ ঋতিং পদপতি জুবিন দাৰ হেৰুৱাই শোক প্ৰকাশ কৰিছে তেওঁৰ হঠাৎ বিদায়ে সংগীত জগতখনৰ লগতে জাতিটো ক্ষুণতা জাতিটোৰ ক্ষুণতা বিৰাজ কৰিছে আৰু লাখ লাখ লোকৰ হৃদয়ত ক্ষুণতাৰ সৃষ্টি কৰিছে জুবিন দাৰ এজন গায়কতকৈ বেছি সাংস্কৃতিক আইকন এটা প্ৰজন্মক সংজ্ঞায়িত কৰা এটা কণ্ঠস্বৰ অসমীয়া হিন্দী বাংলা কাৰ্বিকে ধৰি একাধিক ভাষাত গান দিয়া বহুমুখিতাৰে তেওঁৰ সমগ্ৰ ভাৰতবৰ্ষক ভাৰতবৰ্ষৰ দৰ্শকক মোহিত কৰিছিল অসমীয়া সংগীতৰ প্ৰতি তেওঁৰ অৱদান অসীম আৰু তেওঁৰ গানবোৰে যাতে ভৱিষ্যত প্ৰজন্মক অনুপ্ৰাণিত কৰি থাকিল তেওঁৰ সংগীতৰ প্ৰতি থকা আৱেগ নিষ্ঠা আৰু প্ৰেমৰ কথা আমি মনত পেলাই তেওঁৰ গীতবোৰ কেৱল সুৰ নকয় বৰঞ্চ আমাৰ আত্মাক চুই যোৱা আৱেগ আছে ৰোমাণ্টিক গানৰ পৰা আৰম্ভ কৰি শক্তিশালী আমাৰ লোক সংস্কৃতিৰ গীতসমূহলৈকে জুবিনৰ কণ্ঠই অনায়েখাই পৰিছিল যাৰ ফলত তেওঁ এজন সকলোৰে হিয়াৰ আমঠো প্ৰিয় শিল্পী হৈ পৰিছিল জুবিন দাৰ সংগীতৰ প্ৰতি আগ চহকীয় প্ৰদান তেওঁৰ মৃত্যুত এটা ভয়ংকৰ তেওঁ এজন সকলো জাতিৰ অমূল্য ৰত্ন আজি আমাৰ মাজৰ পৰা হেৰাই গ'লোঁ এই সংগীতৰ জাতি কিং পদতীজনক বিদায় দিওঁতে আমি তেওঁৰ সংগীতক সংগীতত সান্ত্বনা লওঁ যিটো চিৰদিনৰ বাবে জীয়াই থাকিব তেওঁৰ আত্মাইছিলে শান্তি লাভ কৰিব আৰু এই কঠিন সময়ত তেওঁৰ পৰিয়ালে শক্তি লাভ কৰক আহকচোন জুবিনদাৰ উল্লেখযোগ্য যাত্ৰাত আৰু সংগীতৰ ওপৰত তেওঁৰ প্ৰভাৱ প্ৰভাৱ লওঁ তেওঁৰ গানবোৰে যাতে অসমৰ জনগণক অনুপ্ৰাণিত আৰু শক্তিশালী কৰি ৰাখিব জুবিনদাৰ বিয়োগত সংগীত জগতৰ বাবে ক্ষতি তেওঁ সংগীত সংগীততে প্ৰতিপ্ৰাণিত হৈ থাকিবই স্পৰ্শ কৰি আত্ম প্ৰেৰণা পাব তেওঁৰ বিদেশী আত্মাই আমার দশকরপর ডেঞ্চ করে আর বোকা ডেঞ্স নকুলি সে ভাজে আল আর কুবাবলে নয় সকি নাপালে গছর ডালত উঠি আর ফাংশন আছে আজি যে মিলাই দিব খেমটাও কাকু খাতুল নকরা যে আর কোনো নোলা

মোর প্রফত মোড় কথা দু তুমি মোর মার হত মোরে রস হৃদয়ত থাকিবিৰ হৈ থাকিব জুবি জুবিনৰ সৃষ্টি আজি আমাৰ সময় প্ৰজন্মৰ পাছত প্ৰজন্মক অনুপ্ৰাণিত কৰি থাকিব জুবিনৰ সৃষ্টিয়ে

রা বারো তোমার ছবি ধরারীরা গোপনে আহি ইয়ার

মায়াবি ৰা ৰাতিৰ গাৰো তোমাৰ ছবি ধৰা গোপন